ৰিমা দাস এগৰাকী চলচ্চিত্ৰ পৰিচালিকা হিচাপে গোটেই পৃথিৱীৰ মানুহে চিনে জানে আৰু ৰিমা দাসৰ চিনেমাই অস্কাৰৰ মঞ্চ পৰ্যন্ত গৈ পাইছিলে ভিলেজ ৰকষ্টাৰ্ছ আমি সকলোৱে জানো কিন্তু আজি যে মই এই চিনেমাখন চাব আহিছিলোঁ ৰিমা দাস কিমান বিখ্যাত ৰিমা দাসৰ চিনেমাই কিমান কি জনপ্ৰিয়তা পাইছে বা পুৰস্কাৰ পাইছে তাৰ বাবে আচলতে মই কোনোদিন আগ্ৰহী নাছিলোঁ মই আগ্ৰহী আছিলোঁ ৰিমা দাস নামৰ সেই ব্যক্তিগৰাকীৰ প্ৰতি কাৰণ যিসকলে নাজানে তেওঁলোকৰ কথা বেলেগ কিন্তু যিসকলে জানে বাৰু তেওঁলোকৰ কথা বেলেগ আচলতে আৰু যিসকলে নাজানে তেওঁলোকৰ কাৰণে মই এই কথাখিনি ক'ব নিবিচাৰিম কাৰণ এই কথাবিলাক যিটোকে ৰিমা দাসে যদি কেতিয়াবা নিজ মুখেৰে কয় তেতিয়াহে অন্য কথা কিন্তু ৰিমা দাসে যে চিনেমা নিৰ্মাণ কৰিবলৈ তেওঁ যিধৰণে যাত্ৰা আৰম্ভ কৰিলে চিনেমা বনাম বুলি ভাবিলে মই কৈ ভাল পাম যে ৰিমা দাসৰ চিনেমা নিৰ্মাণৰ আৰম্ভণিৰ সেই সময়ছোৱাত আমিও কোনোবাখিনিত তেওঁৰ এজন সহযোগী আছিলোঁ তেওঁৰ এখন চুটি ছবিত অভিনয় এটা হিচাপে অভিনয় কৰিছিলোঁ যদিওবা সেই চুটি ছবিখন কমপ্লিট নহ'ল বা মুক্তি দিব পৰা নগ'ল এটা 5D কেমেৰা কিনি ৰিমা দাসে কেনেকৈ চিনেমা নিৰ্মাণৰ এই পৃথিৱীখনলৈকে তেওঁ প্ৰৱেশ কৰিছিলে সেয়া এটা খুব ইণ্টাৰেষ্টিং কথা আৰু তাতকৈ ইণ্টাৰেষ্টিং কথাটো হ'ল তেওঁ চিনেমা পৰিচালিকা হোৱাৰ যিটো যাত্ৰা আছে কেনেকৈ তেওঁ কি পৰিস্থিতিত জীৱনত আচলতে মই এই কথাবিলাক কৈ আছোঁ যে মানুহে যেতিয়া একেবাৰে হতাশ হৈ যায় মানুহে বহুত আমাৰ মানুহ দেখা পাওঁ যে ভাবে যে ইয়াৰ পিছত আৰু জীৱনত মই কি কৰিম মোৰ দেখোন চব চাৰিওপিনে শেষ হৈ গৈছে কি কৰিব পাৰোঁ ইয়াৰ পিছত কৰিব পৰা আৰু একো ৰাস্তা নাই তেনেকুৱা সময় তেনেকুৱা এটা মুহূৰ্ত ঘটনা ৰিমা দাসৰ জীৱনতো আহিছিলে কিন্তু তেওঁ তাত থমকি ৰোৱা নাছিলে থমকি নৰৈ বৰং তেওঁ আৰম্ভ কৰিছিলে অন্য এটা জীৱন নতুন জীৱন আৰু সেই নতুন জীৱনৰেই সৃষ্টি হ'ল ভিলেজ ৰকষ্টাৰ্ছ বা আমি এই চিনেমাবিলাক দেখি আছোঁ তৰাজ হাজবেণ্ড আজি চলি আছে সমগ্ৰ অসমত আপোনালোকে চাবলৈ পাব আৰু মই বাৰে বাৰে এই যে আৱেগিক হৈ আছোঁ বাৰে বাৰে যে মই কৈ আছোঁ যে তেওঁ কিমান ভাল চলচ্চিত্ৰ নিৰ্মাতা বা তেওঁ কি চিনেমা পুৰস্কাৰ পাইছে সেয়া অন্য এটা বিষয় সেয়া মানুহে এইবিলাক কৈ থাকিব বা আপোনালোকে নিজে জানে গুগল কৰিলেও গম পোৱা যায় কিন্তু এগৰাকী ব্যক্তি হিচাপে এগৰাকী মানুহ হিচাপে যাৰ পৰা আমি উৎসাহিত হ'ব পাৰোঁ যাৰ পৰা লাখ লাখ মানুহে আচলতে উৎসাহিত হ'ব পাৰে যে ৰিমা দাসে যেনেকুৱা এটা ফেজ যেনেকুৱা এটা মুহূৰ্ত যেনেকুৱা এটা সময়ৰ পৰা উভতি আহি জীৱনটোক নতুন ধৰণে এটা চেলেঞ্জ লৈ যে মই চিনেমা বনাম আৰু আমি সকলোৱে জানো যে মহিলাই যেতিয়া কাম কৰিবলৈ আগবাঢ়ি যায় এখন ছ'চাইটিত তেতিয়াহ'লে আৰু বেলেগতকৈ 10টা বেছি প্ৰব্লেম থাকে সেই প্ৰব্লেমক নেওচি সামাজিক বিভিন্ন ধৰণৰ ঘটনা থাকে সমস্তবিলাকক বুঢ়াৱলী দেখুৱাই যুঁজি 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 তেওঁ এখন মঞ্চ তৈয়াৰ কৰিলে গতিকে তাৰেই ফলশ্ৰুতি তাৰেই এখন নতুন সৃষ্টি তৰাজ হাজবেণ্ড এতিয়া সমগ্ৰ অসমত চলি আছে মোক দৰ্শকক এই কথাই ক'ম যে এই চিনেমাখন যিসকলে নতুন ধৰণৰ চিনেমা চোৱাৰ প্ৰতি আগ্ৰহী যিসকলে চিনেমাত নতুন নতুন সোৱাদ বিচাৰি থাকে তেওঁলোকে এই চিনেমাখন নিঃসন্দেহে এইখন চিনেমাৰ দৰ্শক হ'ব পাৰে আৰু তাৰ লগতে এটা কথা আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে এই চিনেমাখনত যিধৰণৰ অভিনয় আগৰ চিনেমাবিলাকতো আছিলে সাংঘাতিক অভিনয় যেন নালাগে সন্মুখত ঘটি থকা ঘটনা যেন লাগে আৰু এই চিনেমাখন ভাল লাগিল নে বেয়া লাগিল এটা শব্দত বা এটা বাক্যত কোৱা কথা নহয় এটা অনুভৱ ইয়াৰ প্ৰতিটো দৃশ্যক লৈ পেলাই বাৰে বাৰে নতুনকৈ ভাবিব লগা আছে বুলি মই নিজে ভাবোঁ গতিকে চাওক যিসকলে নতুন চিনেমাৰ সোৱাদ ল'ব বিচাৰে ৰিমা দাসৰ নতুন চিনেমা তৰাজ হাজবেণ্ড।